Hi everyone, নমস্কাৰ কালাছৰ চালে স্বাগতম আশা কৰো সকলো ভালে আছে আজিৰ ভিডিঅ'টোত এটা কুইক মিনিমালিষ্টিক মনসুন মেকআপ লুক কৰি দেখুৱাম আৰু আজিৰ মেকআপ লুকটোৰ কাৰণে মই ব্যৱহাৰ কৰিম সুগাৰ কসমেটিক্সৰ মেকআপ প্ৰডাক্টছ ফাৰ্ষ্টতে মই ইউজ কৰিম সুগাৰৰ চিট্ৰাছ কট ৰিয়েল ময়শ্চাৰাইজিং সানস্ক্ৰীন ইয়াত SPF 30 আছে স্কিনখন ময়শ্চাৰাইজ কৰাৰ লগতে সানৰেজৰ পৰা প্ৰটেক্ট কৰি ৰাখে এইটো সানস্ক্ৰীন লগোৱাৰ পিছত মুখত কোনো ধৰণৰ হোৱাইট কাষ্ট নপৰে আৰু স্কিনখন একেবাৰে গ্ৰিসি ফিল নহয় মেকআপ বেছৰ কাৰণে মই আজি সুগাৰৰ BB ক্ৰীম লগাম গডেছ অফ ফ্ললেছ ইয়াৰ মোৰ শেডটো হৈছে Cortado ইয়াৰ টেক্সচাৰটো বিৰাট স্মুথ আৰু মুচি সো আঙুলিৰে আপুনি খুব ধুনীয়াকৈ ব্লেন্ড কৰি ল'ব পাৰিব যিকোনো ফাউণ্ডেশ্যনৰ লগত যদি কম্পেয়াৰ কৰো এটো বিৰাট লাইট ওয়েটেড হয় সো যিসকলে ফাউণ্ডেশ্যন লগাই সদায় ওলাই যাব নিবিচাৰে কিন্তু মুখৰ ডাৰ্ক সাৰ্কেল বা ডাৰ্ক এৰিয়াজ বিলাক কভাৰ কৰিব বিচাৰে তেওঁলোকে এই BB ক্ৰীমটো এপ্লাই কৰিব পাৰে সুগাৰৰ এই BB ক্ৰীমটোৱে ম্যাট ফিনিশ দিয়ে আৰু সোনকালে ফেডেড নহয় সো মনসুন টাইমতো আপুনি এভৰিডে এটো ইউজ কৰিব পাৰে বেস মেকআপটো কৰাৰ পিছত মুখখন আপুনি পাউডাৰ দি পেলাই সেট কৰিব লাগে আৰু সেট কৰিবলৈ আপুনি সুগাৰৰ এই ট্ৰান্সলুসেন্ট পাউডাৰটো ইউজ কৰিব পাৰে এই পাউডাৰটো বিৰাটেই স্মুথ স্কিনখন খুব ধুনীয়াকৈ সেট কৰে কিন্তু ড্ৰাই কৰি নেপেলায় মনসুন টাইমত হিউমিডিটি বহুত থাকে সো হেভি পাউডাৰ লগোৱাতকৈ এনেকুৱা ট্ৰান্সলুসেন্ট সফট পাউডাৰ এটা এপ্লাই কৰিব ইয়াৰ পিছত মই মোৰ আইব্ৰাউখিনি আঁকি ল'ম আৰু তাৰ বাবে সুগাৰৰ আৰ্চ এৰাইভেল ব্ৰাউ ডিফাইনাৰ পেন্সিলডাল ইউজ কৰিছোঁ ইয়াৰে মোৰ শেডটো হৈছে Felix Onyx এই পেন্সিলডাল স্পেশালি মেকআপ বিগিনাৰৰ কাৰণে কাৰণ এইডালৰ সহায়ত বহুত ইজিলি আপুনি আইব্ৰাউখিনি শেপ দিব পাৰিব আৰু কালাৰ কৰিব পাৰিব এতিয়া মই মুখত কন্টুৰিং ব্ৰঞ্জিং আৰু হাইলাইটিংৰ কাৰণে সুগাৰৰ ফেস প্যালেটটো ইউজ কৰিম মই ইউজ কৰা প্যালেটটোৰ শেড হৈছে Subtle Summit ইয়াৰে প্ৰত্যেকটো শেডে খুব ধুনীয়া পিগমেন্টেশন দিয়ে সো ফেয়াৰ মিডিয়াম ডিপ যিকোনো স্কিন টোন থকা সকলে এই প্যালেটটো ইউজ কৰিব পাৰিব হাইলাইটিং শেডটোৰ বাহিৰে বাকি দুটা শেড মানে কন্টুৰিং আৰু ব্লাশাৰ দুইটাই ম্যাট শেড হয় গতিকে মনসুন সিজনৰ কাৰণে বা সামাৰ সিজনৰ কাৰণে আপুনি আৰামছে এইকেইটা শেড এপ্লাই কৰিব পাৰিব এপ্লাই কৰিবলৈ মই সুগাৰৰে ডুৱেল এণ্ড ব্ৰাছডাল ইউজ কৰিছো ইয়াৰ এটা সাইডে ষ্টিফলিং ব্ৰাছ আছে যাৰ সহায়ত মই ব্লাশাৰ লগালো আৰু এতিয়া ফ্লাফি ৰাউন্ড সাইডটোৱেদি ব্ৰঞ্জাৰ এপ্লাই কৰিছো আমি সকলোৱে জানো যে ব্ৰঞ্জাৰ লগালে আমাৰ মুখখন স্লিম আৰু ডিফাইন দেখায় সো মিনিমালিষ্ট মেকআপ কৰোঁতেও আপুনি মুখখন শেপ দিবৰ কাৰণে এনেকৈ লাইটলি ব্ৰঞ্জাৰ এপ্লাই কৰিব পাৰে নোজ কন্টুৰিঙৰ কাৰণে মই কোনো ব্ৰাছ ব্যৱহাৰ কৰা নাই এনেকৈ আঙুলিৰে ধুনীয়াকৈ কন্টুৰিং কৰি ল'ব পাৰে অলপমান ব্লাশাৰ আপুনি নাকৰ ওপৰতো এনেকৈ লগাই ল'ব পাৰে ফ্লাশ লুক এটাৰ কাৰণে নাকটো জুঙা দেখাবৰ কাৰণে নোজ টেপ আৰু নোজ ব্ৰিজত হাইলাইটাৰ লগাব পাৰে এই হাইলাইটাৰ বিৰাটেই সফট একদম ক্ৰিমি টেক্সচাৰৰ হয় লগাবলৈ কোনো অসুবিধা নহয় আৰু লগোৱাৰ পিছতো নেচাৰেল লুক এটা আহে সো মই চিক বোনতো আঙুলিৰে এনেকৈ হাইলাইটাৰ অলপ লগাই ল'লো চকুৰ ইনাৰ কৰ্নাৰ আৰু ব্ৰাউ বনতো হাইলাইটাৰ লগাই ল'ব পাৰে তেতিয়া চকুটো ডাঙৰ আৰু লিফটেড দেখায় উঠখন যদি আপুনি প্লাম্পি আৰু পাউটি দেখুৱাব বিচাৰিছে তেন্তে উঠত এনেকৈ ব্ৰাউন কন্টুৰ শেডটোৱেদি লাইনিং কৰি ল'ব পাৰে এইটো যিহেতু সিম্পল মিনিমালিষ্টিক মেকআপ লুক সো মই আই মেকআপটো বৰ বেছি হেভি নকৰো আৰু আই মেকআপ কৰিবৰ কাৰণেও মই সুগাৰৰ ফেস প্যালেটটোৱে ইউজ কৰিছো ফাৰ্ষ্টতে ব্লাশাৰটো মই আইলিডত এনেকৈ লগাই ললো দেন ব্ৰঞ্জাৰটো এডাল ব্ৰাছৰ সহায়ত মই আউটাৰ কৰ্নাৰত এপ্লাই কৰিম এটা দেখা পালে যে মই এটা প্যালেটেৰে বহুতখিনি কাম কৰিলো যদি আপুনি সোনকালে এফালে ওলাই যাব লগা হয় আৰু আপুনি ভালকৈ ওলাইও যাব বিচাৰিছে তেন্তে এনেকুৱা ধৰণৰ মিনিমালিষ্টিক মেকআপ টেকনিক ফলো কৰিব পাৰে ইয়াৰ পিছত মই সুগাৰৰ কাজল লগাই ললো কাজলটো মই আউটাৰ কৰ্নাৰত বেছি হেভিকে লগাইছো আৰু এডাল সৰু ব্ৰাছৰ সহায়ত মই স্মাজ কৰি দিম কাজল লগোৱাৰ পিছত অলপ যদি ব্ৰাছৰ সহায়ত স্মাজ কৰি দিয়ে খুব ধুনীয়া লুক এটা আহে এতিয়া মই সুগাৰৰ গ্ৰাফিক জেম আইলাইনাৰটো লগাইছো আৰু এটো কমপ্লিটলি ৱাটাৰপ্ৰুফ ইয়াৰ ব্ৰাছডাল বিৰাট মিহি সো যিসকলে মিহিকে আইলাইনাৰ লগাই ভাল পায় তেওঁলোকে এই আইলাইনাৰটো ট্ৰাই কৰি চাব পাৰে
মাস্কাৰাৰ বাবে মই সুগাৰৰ Lash Mob মাস্কাৰাটো ইউজ কৰিছোঁ। এইটো এটা স্মাজ প্ৰুফ মাস্কাৰা। চ' মনচুন ছিজনতো এইটো আপুনি আপোনাৰ মেকআপ কিটত ৰাখিব পাৰে। ফাইনেলি মই লিপ কালাৰ এপ্লাই কৰিম আৰু মই ইউজ কৰিছোঁ সুগাৰৰ নাথিং এলছ মেটাৰ লংৱেৰ লিপষ্টিক। ডাইৰেক্ট লিপষ্টিকটো লগালে ওঠৰ কালাৰটো বিৰাট ডাৰ্ক হৈ যায়, কিন্তু যিহেতু মই মিনিমেলিষ্টিক চিম্পল মেকআপ কৰিছোঁ, চ' মই আঙুলিৰে অলপ লৈ এনেকৈ ডেপ কৰি দিছোঁ আৰু লগতে মই কণ্ট'ৰ শ্বেডটো ইয়াৰ ওপৰত এপ্লাই কৰিছোঁ যাতে লিপ কালাৰটো মেট দেখায় আৰু ইয়াৰ কালাৰটো যাতে আৰু অলপ বেছি নিউডিছ হৈ যায়। চ' এইটো মোৰ সুগাৰ কছমেটিক্সৰ প্ৰডাক্টছবিলাকৰ সৈতে কৰা মিনিমেলিষ্টিক মনচুন স্পেচিয়েল মেকআপ লুক। হোপফুলি এই টিউটৰিয়েলটোৰ ষ্টেপছবোৰ ফ'ল' কৰি গৰমৰ দিনতো এটা চিম্পল মেকআপ কৰি আপুনি ধুনীয়াকৈ ওলাই যাব পাৰিব। ভিডিঅ'টো ভাল লাগিলে লাইক এটা নিশ্চয় কৰিব, লগতে ছাবস্ক্ৰাইব যদি কৰা নাই চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'ব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। বাই।